সো এক্সিলাৰেটেড ফ্ৰেম আমি কৰিলোঁ, কিন্তু এইটো আছিল তাৰ এপ্লিকেশ্যন বাৰু প্ৰব্লেম তোমালোকৰ দিম সলভ কৰিবা, কিন্তু মেইন পইণ্ট মানে চিম্পলি পইণ্ট যিটো আছিল a prime equal to a minus a, right? এইটো আমি ডিৰাইভ কৰিছোঁ এণ্ড দেন তাত মাছ দি মাল্টিপ্লাই কৰি আমি পাইছোঁ এইটো কি আছিল একচুৱেল যিটো ফ'ৰ্চ, কাৰণ এ হ'ল আমাৰ ইনাৰ্চিয়েল ফ্ৰেমত, অ'কে নোটছত নকৰিলে হ'ব দিয়া, ফ'কাছ কৰা, এইবিলাকতো ভিডিঅ' চাই নোটছ কৰিবা। এ হ'ল কি আমাৰ যিটো একচুৱেল ৰেষ্ট ফ্ৰেম অৰ ইনাৰ্চিয়েল ফ্ৰেমৰ পৰা যিটো আমি এক্সিলাৰেশ্যন দেখা পাইছোঁ এটা বস্তুৰ, ৰাইট? চ' সেই এক্সিলাৰেশ্যনটো যিহেতু ইনাৰ্চিয়েল ফ্ৰেম, তাতে যদি এটা বস্তুৰ এক্সিলাৰেশ্যন হৈ আছে ডেট মিনছ এইটো ৰিয়েল এক্সিলাৰেশ্যন, কিবা এটা ফ'ৰ্চ তাৰ ওপৰত এক্ট কৰিছে, কোনোবাই ঠেলিছে, নহ'লে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ হ'ব পাৰে, নহ'লে গ্ৰেভিটেশ্যনেল ছাম কাইণ্ড অফ ৰিয়েল ফ'ৰ্চ এইটো, অ'কে। বাট এক্সিলাৰেটেড ফ্ৰেমত আমি মাছ দি মাল্টিপ্লাই কৰাৰ পিছত যিটো ফ'ৰ্চ পাইছোঁ তাতে সেই ৰিয়েল ফ'ৰ্চততো ৰিজনটো আছেই, কিন্তু লগতে এক্সট্ৰা এটা পাৰ্ট আহি যায় যিটোৰ নাম আমি কি দিছোঁ ফিক্টিচিয়াছ, মানে ৰিয়েল নহয় ফ'ৰ্চটো, ৰাইট? এই ফ'ৰ্চটো আহি যায়, গুড। চ' এতিয়া এইটো হ'ল ইউনিফৰ্মলি এক্সিলাৰেটেড ফ্ৰেম আছিল, মানে আমি ইনাৰ্চিয়েল ফ্ৰেম আছোঁ, আন এটা ধৰা গাড়ী গৈ আছে মানে নাইচলি এক্সিলাৰেট কৰি ইউনিফৰ্ম এক্সিলাৰেশ্যন লৈ ষ্ট্ৰেইট লাইনত, বাট এনেকুৱা সদায় চিটুৱেশ্যন নহ'ব, হয়নে? টাৰ্ণিং হ'ব পাৰে অৰ ৰ'টেটিং হ'ব পাৰে। চ' এটা ধৰা ফৰ এক্সাম্পল পৃথিৱী, চ' পৃথিৱী কি এটা এক্সিলাৰেটেড ফ্ৰেম, ঘূৰি আছে এনেকুৱা, হয়নে? ঘূৰি আছে, ফাষ্ট ঘূৰি আছে, চ' এনেকুৱা ঘূৰি আছে 24 আৱাৰ্ছে কিমান কিলোমিটাৰ কোৱাচোন? ইমান পাৰ 24 আৱাৰ, এইটো তাৰ স্পীড, অ'কে, এনি পইণ্ট। চ' এনেকুৱা ফ্ৰেম যে আমি এটা ইনাৰ্চিয়েল ফ্ৰেম, নন ইনাৰ্চিয়েল ফ্ৰেমত অলৰেডি আছোঁ, এণ্ড এইটো এটা এক্সিলাৰেটেড ফ্ৰেম, এণ্ড নেচাৰেলি আমি যিবিলাক এক্সপেৰিমেণ্ট কৰিম, এনিথিং কৰিম, তাতে কি হ'ব ছাম চৰ্ট অফ এটা ফিক্টিচিয়াছ ফ'ৰ্চ সোমাই থাকিবই। চ' মেইন পইণ্ট হ'ল এইটো যে এইটো কি আছে ষ্ট্ৰেইট লাইনত গৈ আছে, হয়নে? চ' এফেক্টিভলি ইণ্টাৰেষ্টিংলি তুমি চোৱা এই ঘৰটো চোৱা, অ'কে, বাছ ইমেজিন কৰা, এটা বাছত আছোঁ এণ্ড বাছটোত থিয় হৈ আছে, তেতিয়া পেণ্ডুলাম এটা কেনেকুৱা থাকিব, ষ্ট্ৰেইট এনেকুৱা থাকিব, ৰাইট? ধুনীয়াকৈ। এতিয়া তুমি এটা কনষ্টেণ্ট এক্সিলাৰেশ্যন দি দিয়া, কনষ্টেণ্ট এক্সিলাৰেশ্যন, লেটছ চে 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ এইফালে দিছোঁ আমি। এতিয়া ইণ্টাৰেষ্টিংলি চাবা যে কিমান এংগল কৰি থাকিব কোৱাচোন পেণ্ডুলামটোৱে? 45, য়েছ অফক'ৰ্ছ, কনফিউশ্যন কিয় থাকিব লাগে? তলৰ পিনে এক্সিলাৰেশ্যন এটা আছিল 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ, কাৰ কাৰণে? গ্ৰেভিটিৰ কাৰণে। চ' এম ইনটু জি তাৰ ৱেইট আছিল ইমানখিনি তলৰ পিনে, বাট এতিয়া ইফালে আৰু এটা গ্ৰেভিটি এপ্লাই হৈছে, হয়নে? এইফালে 9.8, চ' সিফালেও এম জি আছে, তো দুটাৰ ৰিজাল্টেণ্ট 45 ডিগ্ৰী হৈ ইফালে থাকিব, স্কুৱেৰ ৰুট 2g হৈ যাব তাৰ ইকুইভেলেণ্ট গ্ৰেভিটি। এণ্ড ইনফেক্ট বাছৰ ভিতৰত থকা চব মানুহবোৰে ফিল কৰিব এনেকুৱা ডিৰেকশ্যনত এটা গ্ৰেভিটি, বেণ্ড হৈ যাব চবকেইটা একচুৱেলি। যদি সঁচাকৈ তেনেকুৱা দিয়া হয় এক্সিলাৰেশ্যন, দেন চব মানুহ এনেকুৱা হৈ যাব, পানী চানীৰ বটলবিলাকত পানীবিলাকৰ এংগল হৈ যাব 45, এভৰিথিং। ইনফেক্ট যদি চব বন্ধ থাকে, গাড়ীৰ যদি একো চাউণ্ড নাথাকে, ৰাস্তা যদি পাৰফেক্টলি স্মুথ থাকে, এবছলুটলি ন' চাউণ্ড, আৰু এইটো ৰুমৰ ভিতৰত থাকে, তোমালোকৰ ছাডেনলি লাগিব যেন গ্ৰেভিটি বাৰু এংগল চেঞ্জ কৰিল নেকি? গ্ৰেভিটিৰ তলৰ পিনে আছিল, এতিয়া গ্ৰেভিটিৰ তলৰ পিনে নাই, 45 ডিগ্ৰীত হৈ গৈছে। ইনফেক্ট তোমালোকে যদি তেতিয়া এটা গেছ বেলুন
হিলিয়াম বেলুন যদি এৰি দিয়া বেলুন এটা বেলুনটো চাবা ওপৰৰ পিনে নগৈ 45 ডিগ্ৰী এংগল হৈ এনেকুৱা যাব ন কিয় যাব এনেকুৱা এংগলত কোৱাচোন কি ফ'ৰ্চ অ'কে ফিক্টিচিয়াছ ফ'ৰ্চে কোনফালে দিছে পিছফালে এইফালে গ্ৰেভিটি চ' এফেক্টিভ গ্ৰেভিটি এইফালে বেলুন এংগল কৰি ওপৰেদি কিয় যাব প্ৰথমতে ভাবিবা যে ওপৰৰ পিনে বা কিয় যায় বেলুন অ'কে এগেইনষ্ট গ্ৰেভিটি কিয় যায় এণ্ড দেন এইটো তোমালোকে ভাবিবা এতিয়া আৰু নকওঁ যি কাৰণে এগেইনষ্ট গ্ৰেভিটি উঠে সেই ছেইম কাৰণে এনেকুৱা এংগলত যাব এনেকুৱা এংগলত যদি যাই থকা গছ ফছ যদি লগাই দিয়া গছবিলাকো এনেকুৱা হৈ উঠিব চব এংগল কৰে এভৰিথিং অ'কে জুই কিবা এটা জ্বলালে এনেকুৱা এংগল হ'ব আজি আমি এক্সিলাৰেটেড ফ্ৰেম কৰিম বাট ডিফাৰেণ্ট কাইণ্ড অফ এক্সিলাৰেশ্যন যিটো হ'ল এনেকুৱা এটা প্লেটফৰ্ম আছে ধৰা প্লেটফৰ্ম আছে আমাৰ ৰুম আছে তাতে এনেকুৱা টাইপৰ বস্তু মেলাত গৈ ফেয়াৰত গৈ চৰিছা নেকি নাজানো এই ঘোঁৰা থাকে যে ঘূৰি থাকে ঘোঁৰা বা চিটত বহিব লাগে এনেকুৱা ঘূৰে ৰাইট এইবোৰ চ' এনেকুৱা টাইপৰ এটা প্লেটফৰ্ম আছে ভাবা চ' ওপৰৰ পৰা আমি দেখা পাওঁ এনেকুৱা এইটো ধৰা প্লেটফৰ্মটো ঠিক আছে ইয়াত এটা চিট আছে তুমি তাতে বহি আছা এইটো প্লেটফৰ্ম এনেকুৱা ঘূৰি আছে এটা এংগুলাৰ স্পীড ওমেগা লৈ এনেকুৱা ঘূৰি আছে অ'কে ইয়াত কি হ'ব তোমাৰ অপজিট ছাইডত তোমাৰ ফ্ৰেণ্ড বহি আছে ধৰা এইটো এনেকুৱা ঘূৰি আছে চ' তুমি একচুৱেলি এটা বল যদি দলিয়াই দিয়া তাৰ ডিৰেকশ্যনত অ'কে বাহিৰৰ পৰা ওপৰৰ পৰা যদি আমি এনেকুৱা চাওঁ দেন একচুৱেলি আমি দেখা পাম যে বলটো এনেকুৱা ডিৰেকশ্যনত গৈ আছে চিধা অ'কে এইটো গৈ পাব নেকি তোমাৰ বন্ধুৰ হাতত কিয় নাপায় য়েছ চ' ফাৰ্ষ্ট ধৰা তুমি যেতিয়া বলটো মাৰিলা এনেকুৱা আছিল চিটুৱেশ্যন যেতিয়া বলটো ইয়াত গৈছে তুমি তেতিয়া ইয়াত তোমাৰ ফ্ৰেণ্ড ইয়াত অ'কে দেন বলটো এতিয়া গৈছে তুমি একচুৱেলি ইয়াত তোমাৰ ফ্ৰেণ্ড ইয়াত বল যেতিয়া এতিয়া আছে তুমি সামৱেৰ হিয়াৰ তোমাৰ ফ্ৰেণ্ড ইয়াত বল যেতিয়া ইয়াত এনেকুৱা টাইপৰ চিটুৱেশ্যন অ'কে চ' বাহিৰৰ পৰা আমি কি দেখা পাম বল চিধা গৈ আছে বাট তোমালোকে কি দেখা পাবা বলটো তোমাৰ পৰা অলপ লেফ্ট ছাইডত গৈ আছে লাহে লাহে চ' তুমি যদি ভিতৰত বহি থকা দেন তুমি একচুৱেলি দেখা পাবা তুমি ইয়াত আছা তোমাৰ ফ্ৰেণ্ড ইয়াত আছে কিন্তু বলটো এনেকুৱা গুচি গৈছে অ'কে এইটোৱে দেখা পাবা তোমালোকে ট্ৰাই কৰি চাবা বলটো এনেকুৱা গুচি গৈছে চ' তোমাৰ লাগিব যেন এইটো ডিৰেকশ্যনত এটা ফ'ৰ্চ কাম কৰি আছে এইটো ডিৰেকশ্যনত আৰু এই ফ'ৰ্চটো একচুৱেলি চেণ্ট্ৰিফিউগেল ফ'ৰ্চ নহয় অ'কে চেণ্ট্ৰিফিউগেল ফ'ৰ্চ ফিল কৰিব লাগিলে এনে বহি থাকিলেও ফিল কৰিবা যোনে ইয়াত আছে বহি আছে ই বাহিৰৰ ফালে এটা ফ'ৰ্চ ফিল কৰিব এইটো হ'ল চেণ্ট্ৰিফিউগেল ফ'ৰ্চ কিন্তু এই টাইপৰ ফ'ৰ্চ যে বলটো যে বেণ্ড হৈছে এইটো একচুৱেলি বলৰ ভেলচিটিৰ ওপৰত ডিপেণ্ড কৰে আমি ডিৰাইভ কৰিম এইটো যিমান স্পীডে বলটো মাৰিবা সিমানে বেছি ফ'ৰ্চ ফিল কৰিব এইটো ছাইডত অ'কে এইটো চাম আমি কেনেকুৱা হয় বলটো যদি বহুত লাহেকৈ মাৰিছা অলমষ্ট বেণ্ড নহ'বও পাৰে অ'কে আৰু এই ছেইম বস্তুটো একচুৱেলি এফেক্ট কৰে আমাৰ চাইক্ল'নছবিলাকত চ' নৰ্দাৰ্ণ হেমিস্ফিয়াৰত চাইক্ল'নবোৰ এণ্টি ক্লকৱাইজ ঘূৰে চাইক্ল'ন যে থাকে ছেটেলাইট ইমেজ যদি চোৱা চাউদাৰ্ণ হেমিস্ফিয়াৰ মানে অষ্ট্ৰেলিয়া ইফালে এণ্টাৰ্কটিকা তাতে ক্লকৱাইজ ঘূৰে চ' আমি ক্লাছৰ লাষ্টত পাম যে একজেক্টলি কিয় এনেকুৱা হ'ব লাগে অ'কে এণ্ড এইটো বুজাৰ কাৰণে তোমালোকে ভালকৈ ফ'কাছ কৰিব লাগিব ৰ'টেটিং বস্তুবিলাক অলপ কনফিউজিং হয় চ' পৃথিৱী এটা ৰ'টেটিং ফ্ৰেম এই যে ঘোঁৰাত বহি চৰি আছিলা আমাৰ পৃথিৱীত আমি বেছিকেলি সেইটোৱে কৰি আছোঁ লগত ঘূৰি আছোঁ ৰাইট এনেকুৱা ধৰা দেন আমাৰ
এটা আছে ফ্ৰেম এনে বহি আছে ৰেষ্টত সো এক্স ওয়াই জেড এইটো এটা ফ্ৰেম যেটো ৰেষ্টত আছে এনে বহি আছে ইনাৰ্চিয়েল ফ্ৰেম ওকে আন এটা ফ্ৰেম আছে এছ প্ৰাইম যেটো আমাৰ ঘূৰি আছে দুটাৰ অৰিজিন একেলগে লাগি আছে মুভ নকৰে জাস্ট কি হৈছে এনেকুৱা ধৰা এই প্লেটফৰ্মটো ঘূৰি আছে তো প্লেটফৰ্মৰ ওপৰত মই আঁকি দিছোঁ এক্স আৰু ৱাই এক্স প্ৰাইম আৰু ৱাই প্ৰাইম আঁকিছোঁ জেড এক্সিছ ওপৰৰ ফালে আছে গ্ৰাউণ্ডতো এক্স আৰু ৱাই আঁকিছোঁ জেড এক্সিছ ওপৰৰ ফালে আছে বাট প্লেটফৰ্ম যিহেতু ঘূৰি আছে লগতে এক্স প্ৰাইম ৱাই প্ৰাইমবোৰ এনেকুৱা ঘূৰি আছে অ'কে বাট অৰিজিনটো একেঠাইত মিক্স মানে এটা পইণ্টতে থাকে অ'কে এনেকুৱা ঘূৰি আছে চ' ওমেগা এংগুলাৰ অক্সিলেশ্যনলৈ ঘূৰি আছে সাম ডেল্টা টি টাইম হ'লে এইটো এংগল কিমান হ'ব ডেল্টা থিটা লিখিলোঁ ধৰা এংগলটো সৰু এংগল এইটো হ'ব তোমাৰ চিম্পলি যেনেকুৱা এছ ইকুৱেল টু ভি টি হয় ওমেগা ডেল্টা টি হ'ব অ'কে এইটো এংগল হ'ব চ' আমাৰ উদ্দেশ্যটো হ'ল যে সেই আল্টিমেটলি ৰিয়েল এটা ফ'ৰ্চ আছে একচুৱেলি ফ'ৰ্চ কাম কৰি আছে বস্তুৰ ওপৰত বাট আমি এনেকুৱা ৰ'টেটিং ফ্ৰেমত যদি বহি থাকোঁ দেন কি ফ'ৰ্চ দেখা পাম অ'কে চ' পৃথিৱীত ফৰ এক্সাম্পল আমি যে আছোঁ এভৰিথিং আমি যি অবজাৰ্ভ কৰি আছোঁ এইবোৰ সঁচা হয় নেকি কিছুমান বস্তু ফিক্টিচিয়াছ ফ'ৰ্চেছ বাট একচুৱেল ফ'ৰ্চ কোনটো ফিক্টিচিয়াছ ফ'ৰ্চ কোনটো চ' আমাৰ ফ'ৰ্চৰ মাজত ৰিলেশ্যন উলিয়াব লাগিব সেইটো হ'ল আল্টিমেট গ'ল তাৰমানে এক্সিলাৰেশ্যনৰ মাজত ৰিলেশ্যন উলিয়াব লাগিব তাৰমানে ভেলচিটিৰ মাজত তাৰমানে কোঅৰ্ডিনেট আৰ আৰু মানে আৰ যিকোনো এটা বস্তুৰ পজিশ্যন ভেক্টৰৰ মাজত ৰিলেশ্যন উলিয়াব লাগিব এটা ফ্ৰেমত যিটো ৰেষ্টত আছে আন এটা ফ্ৰেম যিটো ঘূৰি আছে তো সেইটোৰ কাৰণে আমি এটা ষ্ট্ৰেটেজি ল'ম যে অ'কে আমি ধৰি ল'ম পজিশ্যন ভেক্টৰ বাট একচুৱেলি তাত তুমি চাবা যে পজিশ্যন ভেক্টৰৰ প্ৰপাৰ্টি আমি ইউজ নকৰোঁ এজ এ ভেক্টৰ হিচাপে ট্ৰিট কৰিম এনি ভেক্টৰ যদি হয় ছেইম হ'ব বস্তুটো চ' লেটছ চে এটা টাইমত যেতিয়া আমাৰ টি আছিল ধৰা টাইম ইনিচিয়েল টাইম টি টাইম আছিল তেতিয়া এক্স আৰু এই যে আঁকিছিলোঁ প্লেটফৰ্মত এক্স আৰু এক্স প্ৰাইম লগ লাগি আছিল এনেকুৱা ৱাই আৰু ৱাই প্ৰাইম লাগি আছিল তেতিয়া টাইম কিমান টি বাজে ঘড়ীত তেতিয়া আছিল দেন অলপ টি প্লাছ ডেল্টা টি যেতিয়া হ'ব অলপ ঘূৰি যাব তেনেকুৱা ঘূৰি থাকিব ৰাইট বাট এট টাইম টি দুটা পূৰা একজেক্টলি লাগি আছিল তাৰ মানে কি এক্স জেড প্লেইন যিটো আছে ধৰা এইটো যদি এক্স জেড প্লেইন হয় এই প্লেইনটো এইটো এক্স প্ৰাইম জেড প্ৰাইমো প্লেইন হ'ব এট টাইম টি দেন অলপ পিছত কি হ'ব এক্স জেড প্লেইন ইয়াত থাকি যাব কিন্তু এক্স প্ৰাইম জেড প্ৰাইম প্লেইনটো অলপ ওলাই আহিব এনেকুৱা হয়নে তো জাষ্ট ইমাজিন কৰা চ' একজেক্টলি এট টি আমি এটা পাৰ্টিকল ধৰা এইটো প্লেইনৰ পৰা ষ্টাৰ্ট কৰিছে মুভমেণ্ট ক'ৰবাত যাব আৰু চ' এট টি একজেক্টলি টি এটা স্পট আছে ইয়াত এইটো হ'ল আমাৰ ইনিচিয়েল পজিশ্যন এটা পাৰ্টিকলৰ ঠিক আছে দেন ই যদি এনেই বহি থাকে তাতে দেন কি হ'ব তাৰ ষ্টিল এটা মুভমেণ্ট হ'ব মানে কি ৰেষ্ট ফ্ৰেমৰ কাৰণেতো ছেইম এইটো পইণ্ট বাট যিটো মুভিং ফ্ৰেম তাৰ কাৰণে কিমান একচুৱেলি অলপ মুভ কৰিছে ৰাইট চ' আমি প্ৰথমতে ধৰিলোঁ বাট দেন পাৰ্টিকলটো যদি নিজে মুভো কৰে দেন কি হ'ব চ' ফৰ এক্সাম্পল চিম্পল এক্সাম্পল এটা হ'ল গুৱাহাটী এয়াৰপৰ্টৰ পৰা এটা প্লেইন ষ্টাৰ্ট কৰিছে ধৰা 10টা বজাত ডিপাৰ্চাৰ কৰি গৈ আছে মিডিল ইষ্ট ক'ত আবু ধাবি বা দোহা চাম প্লেচ এতিয়া স্পেচৰ পৰা আমি যদি দেখা পাওঁ দেন আমি কি দেখা পাম একজেক্টলি যে 10টা বজাত এটা স্পটৰ পৰা য'ত গুৱাহাটী আছিল সেইটো স্পটৰ পৰা প্লেইনটো এনেকুৱা ষ্টাৰ্ট দিছে দি গৈ আছে এইফালে ৰাইট গৈ আবু ধাবি পাইছে চাম
মেবি দুপুৰ 3টা বজাত অৰ সামথিং পাইছে তো ইয়াৰ পৰা আমি যে পৃথিৱীত আছোঁ আমি কি কৰিম কিমান দূৰত গৈছে গুৱাহাটীৰ পৰা আবুধাবিৰ যিটো ডিষ্টেঞ্চ সেইটোৱে হয়নে সো তোমাৰ কাৰণে ইনিশিয়াল পজিশ্যনটো কি গুৱাহাটী ফাইনেল পজিশ্যন কি আবুধাবি এইখিনিয়ে বাট স্পেচৰ মানে এইটো তোমাৰ কাৰণে বাট স্পেচৰ পৰা যদি কোনোবাই দেখা পায় গুৱাহাটীও তো নিজে মুভ কৰিছে এইটো টাইমত হয়নে সো একচুৱেলি গুৱাহাটী ইফালে অলপ ঘুচি গৈছে পৃথিৱী ঘূৰাৰ কাৰণে সো পৃথিৱী ঘূৰি আছে গুৱাহাটী অলপ ঘুচি গৈছে দ্যাট মিনছ ডিষ্টেঞ্চটো একচুৱেলি গুৱাহাটী য'ত আছিল 10টা বজাত এণ্ড 3টা বজাত য'ত আবুধাবি আছে সেই দুটাৰ মাজৰ ডিষ্টেঞ্চ নহয় বুজিছেনে বস্তুটো কাৰণ বাই দেট টাইম গুৱাহাটী নিজে মুভ কৰি গৈছে বহুতখিনি ডিষ্টেঞ্চ সো তোমাৰ একচুৱেলি ইনিশিয়েল য'ত ষ্টাৰ্ট কৰিছিল আৰু ফাইনেল যিটো ডিষ্টেঞ্চ স্পেচৰ পৰা দেখা পালে ডিষ্টেঞ্চটো বহুত বেছি আৰু আমি পৃথিৱীত কি কৰিম সেইটো আমাৰ উপায় নাই আমি গুৱাহাটীৰ পৰাই ক্যালকুলেট কৰিম 10টা বজাত গুৱাহাটীৰ পৰা এতিয়া আবুধাবি সেইটোৱে ডিফাৰেঞ্চ ওকে সো এইটো বস্তু ইয়াত মনত ৰাখিবা পাৰ্টিকলটো ষ্টাৰ্ট কৰিছিল যেতিয়া টাইম t আছিল ফ্ৰম দ্য প্লেন z and x and z prime and x prime then particle এটা delta t time পিছত after delta t time is somewhere এটা পয়েন্টত গুচি গৈছে এইটো b পয়েন্ট নাম দিলো মই এইটো a ধৰা a হল আমাৰ নাম দিছো x y z যেটো ফ্ৰেম আছে ৰেষ্টত আছে তাৰ কাৰণে and same a prime নাম দিছো এই তোমাৰ x prime y prime z prime ফ্ৰেমৰ কাৰণে and b আৰু b prime ধৰা এইটো হল ধৰা t plus delta t টাইমত না পয়েন্ট হল ফাইনাল যেটো ডেস্টিনেশন t plus delta t টাইম মানে এক্স্যাক্টলি 11টা যেতিয়া বাজে তেতিয়া যদি তুমি স্পেচৰ পৰা দেখা পাইছা দুইজনে এগ্ৰি কৰিবা যে এক্স্যাক্টলি আমি এটা পয়েন্টত আছো সেম পয়েন্টত কাৰণ এট দ্যাট টাইম দোহা যত আছে মোৰ কাৰণে স্পেচৰ পৰা এক্স্যাক্টলি হেইটো পয়েন্টত প্লেন ল্যান্ড কৰিছে এন্ড দোহা মানে সৰি আবুধাবি এক্স্যাক্টলি সেম স্পট বুজিছানে সো এইটো হল কারেন্ট টাইম যেতিয়া তুমি ল্যান্ডিং কৰি আছে প্লেনটো একে পয়েন্টত ল্যান্ডিং কৰি আছে তাৰ মানে এইটো পজিশন এটাই পজিশন ইউনিক এইটো তাৰ ধৰা পজিশন ভেক্টৰ t plus delta বাট এইটো পয়েন্ট ইনিশিয়াল পজিশন কিন্তু চেঞ্জ হৈ গৈছে গুৱাহাটী এতিয়া ইয়াত ডিসএগ্ৰি কৰিম তুমি কবা গুৱাহাটী মই কম যে ওকে গুৱাহাটী বাট যেতিয়া ষ্টাৰ্ট কৰিছিলা গুৱাহাটী য'ত আছিল সেইটো মোৰ কাৰণে একচুৱেল ইনিশিয়াল পজিশন বাট তুমি কবা সেইবিলাক আমি নাজানো আমি স্পেচত নাই ক'ত আছিল কেনেকুৱা আমাৰতো পৃথিৱীত গুৱাহাটী য'ত আছিল তাতে আছে তো গুৱাহাটীটো আমাৰ পজিশন বাট বাহিৰৰ পৰা মানে এইটো ফ্ৰেম যেটো মুভ কৰা নাই ই কি ক'ব নহয় এইটো মোৰ ইনিশিয়াল পজিশন তোমাৰ কাৰণে পজিশনটো একচুৱেলি প্লেনটো য'ত আহি গৈছে এতিয়া এইটো পজিশন ওকে সো এইটো ক্লিয়াৰলি ভিজুৱেলাইজ কৰিব লাগিলে আমি ওপৰৰ পৰা চাম এনেকুৱা তেতিয়া দেখা পাম একচুৱেলি সো এইটো হল আমাৰ x আৰু y এনেকুৱা ওকে z এক্সিস এনেকুৱা ওলাই আহিছে অলপ ইমাজিন কৰা বস্তুটো এণ্ড দেন x প্ৰাইম টু এনেকুৱা z প্ৰাইম টু এনেকুৱা অলপ গুচি গৈছে ইফালে এংগল হৈছে ডেল্টা থিটা which is equal to omega delta t okay so spot to ধৰা ইয়াত আছিল যত ষ্টাৰ্ট কৰিছিল this is a point but a moving ফ্ৰেমৰ কাৰণে actually spot to তেওঁলোকে ক'ব গুৱাহাটী ইয়াত আছে okay এই ডিসটেন্স টু কিমান এই স্পটটোৰ এংগল টু ডেল্টা থিটা সো এইটো যদি বহুত সৰু এংগল হয় দেন এই কার্ভটো আমি স্ট্রেট লাইন ধৰি লব পাৰো and in that case just this distance এইটো let's say r নাম দিলো r time delta theta that's it right এইখিনি সো কি হ'ব বাট ফাইনাল পজিশন যত আছে হেইটোত আমি দুইজনে এগ্ৰি কৰো let's say ইয়াত কৰবাত গৈছে পাৰ্টিকলটো এতিয়া কোনটো টাইমত t plus delta t এইটো হল কত আছিল at t এতিয়া কত গৈছে পাৰ্টিকলটো আবুধাবি
আবু ধাবিত যেতিয়া লেণ্ড কৰি আছে অবভিয়াছলি স্পেচত আবু ধাবি আহি আছে ইফালৰ পৰা এনেকুৱা আমি দেখা পাইছোঁ য'ত আহি এক্সেক্টলি 11:03 বজাত আবু ধাবি আহি পাব সেইটো টাইমত প্লেনো আহি লেণ্ড কৰিব চ' প্লেন আবু ধাবি এণ্ড মোৰ পজিশ্যন এক্সেক্টলি ছেইম চ' ফাইনেল পজিশ্যনত আমি দুইজনে এগ্ৰি কৰোঁ ইট ইজ দ্য ছেইম স্পট ইট ইজ বি অ'কে অল ৰাইট এই বি পজিশ্যনটোৰ মই কি দিছোঁ কোঅৰ্ডিনেটটো দিছোঁ আৰ টি প্লাছ ডেল্টা টি কাৰ কাৰণে ৰেষ্ট যোনে ৰেষ্টত আছে তাৰ কাৰণে এণ্ড ফ্ৰেম যিটো মুভ কৰি আছে সিহঁতৰ কাৰণে আৰ প্ৰাইম টি প্লাছ ডেল্টা টি দুটা জাষ্ট বেলেগ নাম বাট ছেইম ভেক্টৰ দিছ ইজ দ্য ছেইম ভেক্টৰ কিন্তু এই ভেক্টৰটো চোৱা বেলেগ এইটো হ'ল তোমাৰ একচুৱেল আৰ এট টি পিকচাৰটো বহুত হেৰি হৈ গ'ল পামজি ধুনীয়াকৈ আঁকিবই লাগিব বস্তুটো এইটো ধৰা yes এইটো better okay this is much better so spot ইয়াত আছিল a আৰু এইটো a prime ধৰা মানে প্লেনটো মুভ কৰি আহিছে পইণ্টটো লগত লৈ আহিছে অৰিজিনেল গুৱাহাটীত লৈ ঘূৰিবতো পৃথিৱীয়ে গুৱাহাটীত এৰি নিদিয়ে গুৱাহাটীত অ'কে চ' এই ডিষ্টেঞ্চখিনি এনেকুৱা বেণ্ড চাৰ্কল টাইপৰ বেণ্ড হ'ব এণ্ড এতিয়া চোৱা এইটো প্লেনৰ কাৰণে এইটো আৰ প্ৰাইম টি বাট সেই কোঅৰ্ডিনেট ছিষ্টেমৰ কাৰণে আৰ টি these two are different okay so initial coordinate different final coordinate ইয়াত আছে somewhere particle to at b point t plus delta t টাইমত এইটো both ফ্ৰেমত দুটা ফ্ৰেমত same vector so এজনে ক'ব r t plus delta t টাইমত আৰু এজনে ক'ব r prime at t plus delta t but these are the same thing so r at t not equal to r prime at t but r at t plus delta t মানে now is equal to r prime at t plus delta t so আমি কি ক্যালকুলেট কৰি আছো এই পজিশনটো ভেক্টৰটোৰ কিমান চেঞ্জ হৈ আছে ৰোটেশনৰ কাৰণে দেন অনলি আমি কি কৰিম এক্সিলাৰেশন পাম লাহে লাহে গৈ first velocity then acceleration so change kiman hoise vector let's calculate vector to change kiman hoise vector to change hoise in rotating frame calculate koro or let's say like this eitu bostu kiman delta t time pass hote এইটো বস্তুৰ ভ্যালু কিমান it's nothing but r prime at t plus delta t minus r prime at t ইমানখিনি চেঞ্জ হৈছে that's it right final position vector minus initial position vector in this frame or we can write r vector to rotating frame of ইমানখিনি change but this thing is this thing তার মানে r prime to আমি simply r লিখি দিব পাৰো but we cannot change this a2 not equal to rt so a2 এনেকুৱা ৰাখি দিল okay fine so এতিয়া আমি কি কৰিম অলপ ৰিএডজাস্টমেন্ট যাতে ইয়াত যেনেকুৱা ডেল্টা r এট rotating frame আহিছে ইয়াত আমাৰ লাগে কি ডেল্টা r at rest by inertial frame and then something else so আমি এটু যদি লাগে ডেল্টা r যদি রেস্ট ফ্রেম লাগে তার মানে ইয়ার পৰা মাইনাস r at t কৰিলে পাই যাম বাট এটু এক্সট্রা লিখিছো এইফালে এড কৰি দিম yes so ইয়াত মই কি লিখিম r at t আৰু এইফালে প্লাস r at t হৈ যাব রাইট so রিএডজাস্টমেন্ট কৰিলে এইটু মিলি কি হ'ব আমাৰ
delta r in the inertial frame, right? And then এইটো এনেকুৱা লিখিম minus to common লৈ r prime minus r, and r prime minus r কি at t time this thing minus this thing, মানে ইনিশিয়াল স্পটটোৰ কিমান চেঞ্জ হৈছে, মানে এইটো পিস হল ইনিশিয়াল পয়েন্টৰ চেঞ্জ, তাৰ মানে মাইনাস r prime t minus rt. Okay, so এইটো ইয়াত let's write it down. ওকে, সো এই দুটা পার্ট ঠিক আছে, এইটো আমার লাগে, এইটো লাগে। সো এইটো রোটেটিং ফ্রেমত কিমান চেঞ্জ হয়েছে ভেক্টরটোর, এইটো ইনার্শিয়াল ফ্রেমত কিমান চেঞ্জ, বা এই বস্তুটো আমি নাজানো কি, ধুনীয়াকে যদি আহি যায় ইন টার্মস অফ নোন বস্তু তেন আমার হয়ে গল। সো এইটো কি, লেটস সি এইটো কি বস্তু। সো এইটো হল, আকৌ মই তোমালোকক কম ওপৰৰ ফালৰ পৰা চোৱা, দেন গম পাবা অলপ। সো আগতে কি পাইছিলো, এইটো বস্তু এনেকুৱা আছিল আমাৰ এক্স, এইটো আছিল ৱাই, এণ্ড দেন ঘূৰি গৈছে কিমান এক্স প্ৰাইম ৱাই প্ৰাইম। সো ইয়াত আছিল স্পটটো ধৰা এ, এণ্ড এইটো এ প্ৰাইম। অ'কে, সো এইখিনি ডিষ্টেঞ্চ আমি পাইছিলোঁ, এইটো যদি আৰ হয় ধৰা, দেন এইটো যদি ডেল থিটা হয়, দেন এই আৰ্কটোৰ লেংথ কিমান, লেটছ কল ইট ডেল্টা এছ। অ'কে, এণ্ড আমি এইটো কি ধৰিম, সৰু বুলিয়ে ধৰিম, বহুত সৰু। ডেল্টা টি টাইমটো বহুত স্মল, ফ্ৰেকশ্যন অফ এ ছেকেণ্ড ধৰা, দেন এইটো লেছ দেন 1 ডিগ্ৰী। সো কি হ'ব, আৰ ইনটু ডেল্টা থিটা হ'ব, এণ্ড ডেল্টা থিটা মানে হ'ল তোমাৰ ওমেগা ডেল্টা টি। অ'কে ফাইন, না এইটো কি বস্তু, এতিয়া আমাৰ আকৌ বেক টু বেলেগ ভিউ পইণ্টত আহিব লাগিব, ওপৰৰ ফলৰ পৰা নহ'ব পুৰা। অ'কে, কাৰণ এইটো আৰ হয় ফাইন, বাট আৰ বস্তুটো কি, আৰ ইজ নট ন'ন, আমাৰ জানা আছে এইবোৰ বস্তু। চ' এইবোৰৰ টাৰ্মছত লিখিব লাগিব। অ'কে, চ' চোৱা, ফাৰ্ষ্ট এইটো আছিল আমাৰ প্লেনটো, এইটো জেড, এইটো এক্স প্লেন, দেন ঘূৰি আহিছে প্লেনটো ইয়াত। চ' ইয়াত আছিল আমাৰ এ পইণ্ট, ইয়াত আছে আমাৰ এ প্ৰাইম পইণ্ট, এইটো হ'ল আমাৰ আৰ প্ৰাইম টি, আৰু এইটো হ'ল আৰ টি, দুটা লেংথ ছেইম হ'ব। ইনিশিয়েল পজিশ্যন যিহেতু জাষ্ট এটা ফিক্সড পজিশ্যন। চ' ধৰা গুৱাহাটী আগতে য'ত আছিল আৰু এটা টাইমত য'ত থাকিব, সেই স্পটটোৰ কি হ'ব, আৰ্থৰ চেণ্টাৰৰ পৰা ডিষ্টেঞ্চ চেঞ্জ হ'ব নেকি, আৰ্থৰ চেণ্টাৰৰ পৰা গুৱাহাটীৰ ডিষ্টেঞ্চ ছেইম থাকিব, জাষ্ট ডিৰেকশ্যন চেঞ্জ হ'ব। চ' তাৰ মানে গুৱাহাটীয়ে এটা চাৰ্কল ফৰ্ম কৰিব, পিচ অফ এ চাৰ্কল জাষ্ট, এইফালে মুভটো নকৰে গুৱাহাটীয়ে, ৰাইট, য'ত আছে তাতে আছে, জাষ্ট চাৰ্কল এটা কৰিব। প্ৰতিটো পইণ্টে পৃথিৱীৰ ওপৰত কি কৰে, 24 আৱাৰ্ছ এটা চাৰ্কল কমপ্লিট কৰে। অ'কে, তো তাৰ হেড, তাৰ পিক মানে হেড যিটো আছে পইণ্ট, সেইটো এটা চাৰ্কল কৰিব, আৰু এই ভেক্টৰটোৰ ডিৰেকশ্যন চেঞ্জ হ'ব, কিন্তু এনেকুৱা হ'ব, চোৱা হয়, এনেকুৱা আছিল পইণ্টটো, এনেকুৱা আহি যাব। চ' এইটো আৰ এট টি, এইটো আৰ প্ৰাইম এট টি। অ'কে, তাৰ মানে এনেকুৱা টাইপৰ বস্তু হ'ল, এইটো ধৰা আৰ এট টি, এইটো আৰ প্ৰাইম এট টি, এই টিপ পইণ্ট যিটো এ আৰু এ প্ৰাইম, তো এইটো এনেকুৱা ঘূৰি আহিব, মাজত থাকিব তোমাৰ এক্সিছটো ওমেগা, এইটো এনেকুৱা চাৰ্কল ফৰ্ম কৰিব, চাৰ্কলৰ এটা পিচ হ'ব, বাট অলপ এংগলটো বহুত সৰু, চ' সৰু এটা চাৰ্কলৰ পিচ কৰিছে,
আমাৰ কি লাগে এইটো পিচ লাগে এণ্ড এইটো পিচ ওপৰৰ ফালৰ পৰা দেখিলে আমি জানো যে r del theta but then what is r টো লাগে in terms of this thing so r টো basically this হয়নে ওপৰৰ ফালৰ পৰা তুমি যেতিয়া চাবা r টো কি এক্সিছৰ পৰা এইখিনি ডিসটেন্স ইমাজিন কৰা that's it so এই বস্তুটোৰ এইফালে প্ৰজেকশন এই r ৰ এইটো এক্সিছৰ ওপৰত পারপেন্ডিকুলাৰ প্ৰজেকশন ললে হেইটো হল r এনেকুৱা আছে তুমি ওপৰৰ পৰা চাইছা বেসিক্যালি এইখিনি দেখা পাবা সো এই এংগলটো যদি phi হয় এইটো r ভেক্টৰে এক্সিছ অফ রোটেশনৰ লগত কৰি আছিল দেন এইটো সিম্পলি কি হ'ব এইটোৰ ম্যাগনিটিউড r and sin phi right এইটো cos phi এইটো sin phi তাৰ মানে এই r বস্তুটো r2 হ'ব আমাৰ r sin phi এই ইনিশিয়াল যেটো আছিল আমাৰ rt তাৰ জাস্ট sin phi ললে হৈ গল and r prime or magnitude is same r right this is it তাৰ মানে delta s কোনটো এইটো এতিয়া ইমাজিন কৰা যে এইটো বহুত সৰু really tiny in that case it will almost straight line and আমি এইটো নাম দিছো delta s এতিয়া চোৱা r plus delta s is equal to r prime r plus delta s equal to r prime তার মানে r prime minus r equal to delta s right this vector plus this vector equal to this vector তার মানে this vector minus this vector is delta prime তার মানে এই বস্তুটো actually del s vector এই vector and এই vector আমি just magnitude উলিয়াইছো so r হল r sin phi omega delta t direction কোন ফালে এইফালে মানে এইফালে মানে এনেকুৱা যদি সার্কেল কৰি আছে এনেকুৱা then tangential direction এইটোৰ সৰু এংগল হ'ব এইফালে হ'ব চেঞ্জ টু এইটো এইফালে পাব লাগিলে কি ডিৰেকশন এইটো এফালে যদি ওমেগা হয় এফালে যদি r হয় ওমেগা ক্রস r কৰি সোৱা ডিৰেকশনটো পাবা r এনেকুৱা ওমেগা ওপৰৰ ফালে so omega cross r এনেকুৱা সার্কেলৰ যেটো পয়েন্টত যাবা so let's say এনেকুৱা আছে সার্কেলটো সার্কেল এইটো পজিশন লৈছা ইয়াত অৰিজিন so r এনেকুৱা আছে omega এনেকুৱা আছে omega cross r যতে কৰিবা এনেকুৱা ডিৰেকশন পাবা ইয়াত যদি r লোৱা এনেকুৱা ডিৰেকশন পাবা তাৰ মানে টেনজেন্ট ডিৰেকশন টু omega cross r ৰ ডিৰেকশন ওকে এইখিনি ক্লিয়াৰ তাৰ মানে এই ডেল্টা s ৰ ডিৰেকশনটো প্ৰতিটো সার্কেলৰ পয়েন্টত টেনজেন্ট ডিৰেকশন এই পুরা বস্তুটো তোমালোকে ক্লাসৰ পিছত গৈ ইমাজিন কৰিব লাগিব ইন্টারেস্টিং ইমাজিনেশন লাগিব সো এতিয়া চোৱা এই পেজখিনি চোৱা তুমি r omega sin phi phi angle to কোন দুটা ভেক্টৰৰ মাজৰ এংগল r vector and omega vector চোৱা দুটা ভেক্টৰৰ মাজৰ এংগলৰ sin phi আৰু দুটা ভেক্টৰৰ ম্যাগনিটিউড what is this omega cross r cross omega নহয় কাৰণ এই মাত্ৰ আমি প্রুফ কৰিছো ডেল্টা s ৰ ডাইৰেকশন টু omega cross r হয় so this is omega cross r okay so delta s vector to actually omega cross r and লগতে del t এটা আছে তাৰ পৰা আহিছে is del t2 okay so এটো এতিয়া লিখি দিয়া যায় ওকে এতিয়া আমি ডেল্টা টি টো এইফালে লৈ আহো দেন কি হৈ যাব ইয়াত এনেকুৱা হ'ব ৰাইট এতিয়া যদি ডেল্টা টি টেন্ডস টু 0 কৰি দিও এটো ডেরিভেটিভ হৈ যাব
right? Limit delta t tends to 0, change of a vector, change of a function divided by change in the coordinates যেটো t যদি হয় variable, then this is ddt of r. Okay, but okay, এইটো direction এইফালে লৈ আহো, দেন আমাৰ কাৰণে actually better হ'ব. Yes, অলপ exchange কৰি দিওঁ, এইফালে এইটো লৈ আহো, এইটো এইফালে লৈ যাওঁ. ওকে, এতিয়া কি কৰিম আমি, ডেল্টা টি টেন্স টু 0 কৰি দিম. সো ডেল্টা টি টেন্স টু 0 কৰিলে ddt হৈ যাব এন আৰ. নাও আৰ ইয়াত ইনিচিয়েল, ইয়াত এনেকুৱা ইন লিখিম, ইয়াত ৰোটেশনাল লিখিম নেকি, পুরা বস্তুটোৰ চেঞ্জ ইন ইনিচিয়েল, চেঞ্জ ইন ৰোটেশন লিখিম. এইটো বস্তু বুজাৰ আছে ইয়াত. তো চোৱা, যেতিয়া ডেল্টা টি টেন্স টু 0 মানে কি, মানে ঘূৰাই নাই. সো ডেল্টা টি যদি বহুত বেছি হয়, এই এক্স এক্সিস আৰু এক্স প্ৰাইম এক্সিস বহুত সেপাৰেট হৈ যাব, ৰাইট? ঘূৰি আছে যেহেতু, গুৱাহাটী বহুত বেছি দূৰ গুচি যাব. কিন্তু আমি যদি ধৰোঁ যে ডেল্টা টি টাইমছটো ধৰা 1 মাইক্ৰ'ছেকেণ্ড, দেন বেচিকেলি গুৱাহাটী য'ত আছে তাতেই আছে, হয়নে? 1 মাইক্ৰ'ছেকেণ্ডনো কিমানো যাব. এণ্ড ইন দ্যাট কেছ চোৱা, এই যে ডটটো যে আঁকিছিলোঁ মই, ইনিচিয়েল পজিশ্যন আৰ অফ টি আৰু আৰ প্ৰাইম অফ টি ছেইম ভেক্টৰ. তুমি যদি ডেল্টা টি টাইমছ টু ইমানে সৰু কৰি দিয়া, অলমষ্ট 0 কৰি দিয়া, দেন দুটা ভেক্টৰৰ মাজত ইনিচিয়েলৰ একো ডিফাৰেঞ্চে নাথাকে ভেক্টৰটোৰ মাজত ডিফাৰেঞ্চ. বাট দেট ডাজ নট মিন যে ভেক্টৰটোৰ চেঞ্জো ছেইম থাকিব. চ' ইয়াত হ'ল পইণ্টটো. এটা চিম্পল এক্সাম্পল ধৰা, আমি এনেকুৱা এটা বস্তু দলিয়াই দিলে যেতিয়া পিক পইণ্টত যায়, এট দিছ পইণ্ট, তাতে তাৰ ভেলচিটি 0 হৈ যায়, 0 এবছলিউটলি. এণ্ড এট দেট ফ্ৰেকশ্যন অফ এ ছেকেণ্ড যদি থিয় হৈ আছে, ইভেন জাষ্ট ৰৈ আছে তাতে, তাত ভেক্টৰ কিন্তু চেঞ্জ নহয়, মানে ভেলচিটি, বাট তাৰ এক্সিলাৰেশ্যন কিমান? Acceleration is still 9.8 meter per second square. Okay, তাৰমানে ভেক্টৰটো চেঞ্জ নহ'লেও তাৰ এক্সিলাৰেশ্যন আছে, ভেলচিটি চেঞ্জ নহ'লেও এক্সিলাৰেশ্যন আছে. ইয়াত পইণ্ট হ'ল, এইটো ইকুৱেশ্যনে আমাক এইটোৱে দেখায় যে তোমাৰ ভেক্টৰটোতো আমি জানো ছেইম থাকিব. আৰে টাইম যদি ডেল্টা টি অলমষ্ট চেঞ্জেই নহ'ল 0, দেন আৰ ভেক্টৰ কি আৰু আৰ প্ৰাইম ভেক্টৰ কি, দুটা অলমষ্ট লাগি আছিল তেতিয়া, হয়নে? ছেপাৰেট হোৱাই নাই. So at that point r vector is equal to r prime vector, but r vector jiman rapidly change hoi ase, r prime vector or rapidity same nohoy, karon eta frame accelerate kori ase, tar acceleration or information to ase. tumi eitu frame or pora vector duta snapshot lole, eta screenshot lole eke paba, kintu duta vector same at that point, but duta vector or change hoar jitu tendency belek, এইটো ইকুৱেশ্যনৰ পৰা গম পোৱা যায়. চ' সেইকাৰণে আমি ইয়াত আৰ লিখিম, ইয়াতো আমি আৰে লিখিম, ভেক্টৰটো ছেইম, বাট তাৰ চেঞ্জ ডিডিটিটোৰ বাহিৰত লিখিম ইনাৰ্চিয়েল ফ্ৰেমত, এণ্ড বাহিৰত লিখিম ৰোটেশনাল ফ্ৰেমত. অ'কে, ৰোটেশনাল ফ্ৰেমত এই ভেক্টৰটোৰ চেঞ্জ বেলেগ দেখা পাম আমি, বাহিৰত বহি থকা স্পেচৰ পৰা ভেক্টৰটোৰ চেঞ্জ আমি ডিফাৰেণ্ট দেখা পাম. হ'বই লাগিব, নহ'লে অলপ পিছত কেনেকুৱা ডিফাৰেণ্ট হ'ব যদি এট এনি পইণ্ট তাৰ ৰেট ডিফাৰেণ্ট নহয়. নতো গুৱাহাটীতে বহি থাকিব, পৃথিৱী নুঘূৰে, নদী নুঘূৰে, এটা ফালে দিন হৈ থাকিব সদায়, পুৰি চুৰি মৰুভূমি হৈ, আন এটা ফালত পূৰা বৰফ হৈ ইয়াত আৰু প্ৰাণী থাকিব নোৱাৰে, ৰাইট? চ' অ'কে, চ' দিছ ইজ, এইটো ইকুৱেশ্যন বহুত ইম্পৰ্টেণ্ট ইকুৱেশ্যন. এণ্ড এইটো ডিৰাইভ কৰোঁতে আমি সঁচাকৈ এই আৰ যে এটা পজিশ্যন ভেক্টৰ হয় তাৰ ইনফৰমেশ্যন ইউজ কৰা নাই.
It was just a vector. And তাৰ ভেক্টৰৰ প্ৰপাৰ্টি ইউজ কৰিছোঁ আৰু একো ইউজ কৰা নাই তুমি চোৱা এটা ভেক্টৰ এনেকুৱা লিখিছোঁ ভেক্টৰটো আছে এইটো ফ্ৰেমত আন এটা ফ্ৰেম ঘূৰিছে চ' ভেক্টৰটো ঘূৰিছে জাষ্ট ভেক্টৰৰ ইনফৰমেশ্যন ইউজ কৰিছোঁ পজিশ্যন ভেক্টৰ স্পেচিফিক একো নাছিল ইয়াত জিঅ'মেট্ৰি ইউজ কৰিছোঁ থিটা কেনেকুৱা হ'ব ওমেগা ইনটু থিটা হ'ব এইবোৰ কৰিছোঁ জিঅ'মেট্ৰি ইউজ কৰিছোঁ ভেক্টৰ তাৰমানে এইটো ইকুৱেশ্যন এনি ভেক্টৰৰ কাৰণে ভেলিড এনি ভেক্টৰ যদি বি লিখি দিওঁ ইটছ ভেলিড বুজিছা এণ্ড দিছ ইজ দ্য পইণ্ট এইটো এনি ভেক্টৰৰ কাৰণে ভেলিড এটলিষ্ট আমি পাইছোঁ ক'ৰ পৰা সেইটো লিখি ৰাখোঁ প্ৰথমতে বা এইটোৰ পৰা আমি কি ইনফাৰ কৰিছোঁ এনি ভেক্টৰ বি ল'লে ষ্টিল আমি ছেইম ইকুৱেশ্যন পালোঁ হয় চ' এইটো মনত ৰাখিবা নাম্বাৰ ইকুৱেশ্যন নাম্বাৰ 2 দি এটা মনত ৰাখিলোঁ আমি ছেভ কৰি থলোঁ বাট উই অলছ' নিড দিছ এইটো স্পেচিফিক ৰিজাল্ট আৰ ভেক্টৰৰ কাৰণে এণ্ড আৰ ভেক্টৰৰ কাৰণে যিহেতু ৰিজাল্ট উই ন' ডিডিটি অফ আৰ কি হয় if this vector happens to be a position vector then এইটো কি হ'ব যিকোনো এটা বস্তুৰ এই পাৰ্টিকলটোৰ velocity in the inertial frame so this is v in velocity in the inertial frame and a2 rate of change of that particle's position rotating frame তাৰ মানে rotating frame তাৰ velocity and then ইয়াত omega cross r okay so এইটো equation number 3 let's say এইটো আমি এই ভেক্টৰ ভ্যালু স্পেসিফিক r বহাই এইটো পাইছো but this still is valid ইয়াত তুমি ফোর্স সোমাই দিয়া ইয়াত তুমি এক্সিলারেশন সোমাই দিয়া ইয়াত তুমি মোমেন্টাম সোমাই দিয়া it will be valid okay so এতিয়া আমি এইটো ইকুয়েশন লম and now we take b equal to v freedom আছে আমাৰ এটা স্পেসিফিক ভেক্টৰ v ললো আমি fine and a v2 obviously আমি ইয়াত r লিখিছো যে r বুট কত আছিল inertial frame so v2 basically v মানে কি v inertial frame যেটো এইটো ললো লৈ আমি এইটো ইকুয়েশনত বহাই দিম throughout কি পাম আমি dv dt ইয়াত inertial at inertial ইয়াত dv inertial ইয়াত dt in rotation plus omega cross r sorry yes omega cross b v right এইটো in লিখা বা just v লিখা is the same thing তে এইটো কৰিলে আমাৰ কাম তো হৈ যায় মানে এইটো আমি জানি কি জানো যে dt at inertial frame vector 2 velocity of inertial frame so এইটোৰ মানে কি acceleration in the inertial frame but এইটো actually acceleration in the rotating frame ক'ব নোৱাৰো কিয় নোৱাৰো কাৰণ ভিতৰত v inertial সোমাই আছে velocity চোৱা আগতে কি কৈছো r বিলাক ইয়াত সেম আছিল পজিশন ভেক্টৰ সেম কিন্তু velocity সেম নহব আমি জানো নহব দুটা ফ্রেম এটা ফ্রেম যদি মুভ কৰি আছে দেন দুটা ফ্রেমত velocity চেঞ্জ হৈ যায় রাইট সো ddt অফ ইনার্শিয়াল ফ্রেমত মেজার কৰা velocityৰ ডেরিভেটিভ লৈ আছো রোটেটিং ফ্রেমত ইট ইজ নট এ রোটেশন আমাৰ ওপৰত সামহাউ ভি ইয়াত রোটেশন আনিব লাগিব ইয়াত আহিব লাগিব দেন অনলি উই ক্যান ডু ইট ওকে এইটো ক'ৰ পৰা পাম ভি ইন তাৰ পৰা সাবস্টিটিউট কৰিম আমি সো এইটো বস্তু আমি ইয়াতে সাবস্টিটিউট কৰিম এইটো বস্তু আমি ইয়াতে সাবস্টিটিউট কৰিম কিমান টাইম আছে আমাৰ হাতত 10 মিনিটস ওকে সো এইটো সাইড ঠিক আছে কাৰণ আমি ভেলোসিটি মেজার কৰিছো ইনার্শিয়াল ফ্রেমত ডেরিভেটিভ লৈ আছো ইনার্শিয়াল ফ্রেমত ফাইন এইটো থমাই দিও তেতিয়া ddt কি আছে
ভি ৰোটেশনাল মানে ৰোটেটিং ফ্ৰেমত মেজাৰ কৰা ভেলচিটি মানে পৃথিৱীত থকা মানুহে যিটো ভেলচিটি মেজাৰ কৰি আছে প্লাছ ওমেগা ক্ৰছ আৰ এণ্ড এইখিনি ডেৰিভেটিভ ক'ত লোৱা হৈছে ৰোটেটিং ফ্ৰেম DDTF rotation plus ইয়াত omega cross V dot plus omega cross R okay এতিয়া অলপ simplify কৰা সোয়া কি হ'ব DDT of V rotation in the rotation frame এই পিছটোৱে তোমাক দি দিব A rotating মানে rotating ফ্ৰেমত acceleration কিমান এটা বস্তুৰ then এইটো পিছে কি দিব ওমেগা তো কনস্ট্যান্ট ঘুমাই যাব গৈ এইটোত so cross plus omega cross dr dt in the rotating frame এইটো হ'ব প্লাস এইফালে কি থাকিব omega cross v rotation plus omega cross r এইটো হ'ব আমাৰ now এইটো বস্তু কি DDT of R at rotating frame এটা বস্তুৰ পজিশন কি দিয়া দেখা পাইছা এইটো সোয়া এইটো rate of change in the rotating frame of the vector measured in the rotation frame so etu a rotation bostutor acceleration in the rotating frame fine iyat ami omega constant ase so bitorot loi goi humaisu derivative to and derivative to kot loi asu rotating frame vector to ki r now r ot initial rotating sabona lage and bostutor position at any time is same in both so r or khetrot tension nai R or khetro DDT of R in means V in DDT of R rod R means V rod ta mane etu ki etu V rod omega cross V rotation ako eta omega cross V rotation so twice omega cross V rotation hoi jabo iyat omega cross R thakibo and etu this so my final relation to hobo acceleration of the particle measured in the inertial frame is equal to acceleration of the particle measured in the rotational frame plus twice omega cross V velocity of the particle measured in the rotational frame ebor bostu clear rakhiba crystal clear okay plus omega cross R arot rotation initial এইবোৰ লিখিব নালাগে because at any instant of time it's the same এটো মুভ কৰি থকা প্লে হেৰিন ফ্ৰেম নহয় তো যে বহুত দূৰত গুচি গৈছে r টু ডিফাৰেন্ট হৈ গৈছে ওকে রোটেট কৰি থকা হে কাৰণে সো এইটো হল আমাৰ ফাইনাল ৰিলেশন এইটোৰ আমি এটা নাম দিম এ কোৰিওলিছ আৰু এইটোৰ নাম দিম এ সেন্ট্রিফিউগল ওকে সো এতিয়া যদি এইফালে লৈ আহো দেন আমাৰ হ'ব কি a rotation equal to a in minus a twice omega cross v minus omega cross r তোমালোকে অ্যাটেন্ডেন্স লিখি আছা নেকি প্লিজ অ্যাটেন্ডেন্স তো লিখিছা শেষ বঢ়িয়া ওকে সো এতিয়া চোৱা আগতে জাস্ট যেতিয়া এটা ফ্রেম রেস্ট আছিল এটা এক্সিলারেট কৰি আছিল তাতে জাস্ট এটাই এক্সিলারেশন আছিল করসপন্ডিংলি এটাই ফিক্টিশিয়াস ফোর্স আছিল ইয়াত দুটা ফিক্টিশিয়াস ফোর্স এটা হল দিস ইজ কল্ড এই মাইনাস লৈ মানে ওকে মাস দি মাল্টিপ্লাই কৰি দিও দেন m হ'ব ইয়াত m হ'ব ইয়াত m এইটো লিখা যায় এইটো চোৱা এইটো হল আমাৰ কি পৃথিৱীত থকা মানুহবোৰে যিকোনো বস্তু দেখি ভাবিম যেটো ফোর্স আছে বুলি ওকে
মানে ফ'ৰ্চ মেজাৰ্ড বাই এজন অবজাৰ্ভাৰ যোনে ৰ'টেটিং ফ্ৰেমত বহি আছে। চ' দিছ ইজ এফ rotating frame equal to actual force, gravity হোক যিনো হোক, actual যিটো force reality হয়, that is this, যিটো হ'ল স্পেচত থকা মানুহজনে একচুৱেলি মেজাৰ কৰিব, প্লাছ দুটা ফিক্টিচিয়াছ ফ'ৰ্চ আছে এতিয়া। এটাৰ নাম হ'ল কৰিঅলিছ ফ'ৰ্চ আৰু এটা হ'ল চেণ্ট্ৰিফিউগেল ফ'ৰ্চ। অ'কে, চ' কৰিঅলিছ ফ'ৰ্চ ইকুৱেল টু মাইনাছ টুৱাইছ এম ওমেগা ক্ৰছ ভি, চেণ্ট্ৰিফিউগেল হ'ল মাইনাছ এম ওমেগা ক্ৰছ আৰ। এইটোৱেই মেগনিটিউড আৰ ওমেগা স্কোৱাৰ হৈ যায়। অ'কে, ইয়াত চোৱা কৰিঅলিছ ফ'ৰ্চৰ স্পেচিয়েলিটি চোৱা। চেণ্ট্ৰিফিউগেল ফ'ৰ্চ আমি চবেই ফিল কৰি আছোঁ, এভৰি ওৱান। এনে বহি থাকিলেও ফিল কৰিবা, দাউৰিলে থাকিলেও ফিল কৰিবা। বাট কৰিঅলিছ ফ'ৰ্চ যদি ফিল কৰিব লাগে, দেন বহি থাকিলে এইটো ফিল নকৰা, কাৰণ ইয়াত লিখিব লাগিব এইটো। তোমাৰ ৰ'টেটিং ফ্ৰেমত এটা ভেলচিটি থাকিব লাগিব, এণ্ড তুমি যিমান স্পীডে দৌৰিবা তোমাৰ ওপৰত কৰিঅলিছ ফ'ৰ্চে বেছি এক্ট কৰিব। চ' লাইক ফ্লেছ যদি হয়, দ্য ফ্লেছ জানে ছুপাৰ হিৰো, দ্য ফ্লেছ যে বহুত স্পীডে দৌৰে। চ' দ্য ফ্লেছৰ ওপৰত কৰিঅলিছ ফ'ৰ্চে কাম কৰিব, আমাৰ ওপৰত নকৰে। ইমান আমি যিমান স্পীডে দৌৰিলে কিমাননো আৰু স্পীড হ'ব। বাট একচুৱেলি কেৰেলাত যিবিলাক বোট ৰেচ হয় যে, বহুত মানুহে যে একেলগতে মাৰি থাকে, তেওঁলোকে কৰিঅলিছ ফ'ৰ্চ ফিল কৰে। সেইকাৰণে তেওঁলোকৰ টাৰ্গেটত যাব লাগিলে অলপ অপজিট ছাইডত ফ'ৰ্চ দি বেলেঞ্চ কৰি কৰি যাব লাগে। অ'কে, আৰু এই ছেইম ফ'ৰ্চৰ কাৰণে একচুৱেলি আমাৰ কি হয়, নৰ্দাৰ্ণ হেমিস্ফিয়াৰ মানে ইণ্ডিয়া, তোমাৰ নৰ্থ আমেৰিকা, ইউৰোপ, ওপৰত মানে চ' ইয়াত পিচ পিচ লিখি দিওঁ বস্তুটো। অ'কে, চ' লেটছ চে আমি নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছোঁ, ঠিক আছে। আমাৰ ইণ্ডিয়া নৰ্দাৰ্ণ হেমিস্ফিয়াৰত হয়, তাৰমানে পৃথিৱীৰ হাফৰ ওপৰৰ ফালে আমাৰ ইণ্ডিয়া আছে, ৰাইট। লাষ্টত গৈ শ্ৰীলংকা চাগে পূৰা ইকুৱেটাৰত পৰে। চ' আমি কেনেকুৱা ঘূৰি আছে পৃথিৱী, এনেকুৱা এনেকুৱা ঘূৰি আছে ওমেগাৰ ডিৰেকশ্যন। চ' ইয়াত কি হ'ব, নৰ্দাৰ্ণ হেমিস্ফিয়াৰত চোৱা ক'ৰবাত আমি আছোঁ, ইয়াত এটা নিম্নচাপ হৈছে, ল' প্ৰেছাৰ জ'ন হৈছে, নিম্নচাপ হৈছে। জানানে নিম্নচাপ কি হয়? তো নিম্নচাপ য'ত হয় চাৰিওফালৰ পৰা কি হয়, বতাহ সেইটো স্পটত মুভ কৰে, এনেকুৱা। তাতে ষ্টৰ্ম হয়, বেচিকেলি ধুমুহা হয়। চ' যেতিয়া আহি আছে এইবোৰ, চ' লেটছ চে এইটো স্পটত নিম্নচাপ হৈছে, এইটো লেটছ চে অসম, অলপ টিহু লেটছ চে। চ' টিহুৰ ফালে কি আছে, চাৰিওফালৰ পৰা এনেকুৱা উইণ্ড আহি আছে, চাৰিওফালৰ পৰা। চ' ডিৰেকশ্যনটো চাবা ভেলচিটিৰ, এনেকুৱা ইনৱাৰ্ড। এণ্ড আমি আছোঁ ক'ত, নৰ্দাৰ্ণ হেমিস্ফিয়াৰত। তাৰমানে আমাৰ ওমেগাৰ ডিৰেকশ্যন ওপৰৰ ফালে, কাৰণ এনেকুৱা ওপৰৰ ফালে। চ' ওমেগা এইটো ডিৰেকশ্যনত, ভেলচিটি এনেকুৱা ডিৰেকশ্যনত, মানে বেচিকেলি এনেকুৱা। চ' ওমেগা ক্ৰছ ভি এইটো ডিৰেকশ্যনত, দেন কৰিঅলিছ ফ'ৰ্চ হ'ব মাইনাছ আছে, চ' সেইটো ডিৰেকশ্যনত। চ' এইবোৰ যে এনেকুৱা সোমাই আছে বতাহবিলাক, ইহঁতে এনেকুৱা ডিৰেকশ্যনত এটা পুছ ফিল কৰিব, চ' এনেকুৱা ঘূৰি যাব। চ' এইবোৰ কি হ'ব, এনেকুৱা ঘূৰিব, এনেকুৱা ঘূৰিব, এনেকুৱা ঘূৰিব, এনেকুৱা ঘূৰিব, মিলি কি হ'ল চোৱা। চ' এণ্টি ক্লকৱাইজ চাইক্ল'ন প্ৰডিউচ হ'ব। এণ্ড চাউদাৰ্ণ হেমিস্ফিয়াৰত চাবা কি হয়, চাউদাৰ্ণ হেমিস্ফিয়াৰত এনেকুৱা আহিব, বাট ওমেগাৰ ডিৰেকশ্যন তলৰ পিনে। চ' এজ এ ৰিজাল্ট ক্লকৱাইজ ষ্টৰ্ম প্ৰডিউচ হ'ব। এণ্ড এনেকুৱা হয়, চাইক্ল'নৰ ছেটেলাইট পিকচাৰ দেখিলে গম পাবা তোমালোকে। এণ্ড দেন নদীবিলাকৰ টাৰ্ণিং কোন ডিৰেকশ্যনত হ'ব, দেন
এনেকুৱা বহুত ফেক্টৰছ আছে অ'কে এটা ভিডিঅ' আছে এইটো লৈ কৰিঅলিছ ফ'ৰ্চ লৈ চাবা কৰিঅলিছ ফ'ৰ্চ এইটো চেনেলত